হাফপেন বিতর্ক হাফপেন বিতর্ক পুনৰ এবাৰ হাফপেন বিতর্ক আৰু এবাৰ এই বিতর্কৰ সৃষ্টি হৈছে মন্দিৰৰ প্ৰাংগণত হয় হাফপেন পিন্ধি এগৰাকী যুৱতী মন্দিৰলৈ আহিছিল আৰু এই ঘটনাটো শাওন মাহত অৰ্থাৎ বৰ্তমান বলবমৰ সময় চলি আছে ভক্ত আহিছে বশিষ্ঠ মন্দিৰলৈ আহিছে বশিষ্ঠ মন্দিৰলৈ আহি তেওঁলোকে তাৰ পৰা পানী তুলি সেই পানী তেওঁলোকে শুক্ৰেশ্বৰ ঘাটত দিবলৈ যায় এটা পৰম্পৰা এটা আশ্বাস এটা বিশ্বাস আস্থা ভগৱানৰ ওপৰত আৰু সেইবাবে বলবমত এনেধৰণে শাৰী পাতি যথেষ্ট সংখ্যক শ শ ভক্ত অংশগ্ৰহণ কৰা আমি সদায় দেখিবলৈ পাওঁ তাৰ মাজত এটা বিতৰ্কৰ সৃষ্টি হ'ল বৰ্তমান ছ'চিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে এই দৃশ্য এগৰাকী যুৱতী তেওঁ এটা হাফ পেণ্ট পিন্ধি মন্দিৰলৈ আহিছে তেওঁৰ ভাষ্যখিনি ৰাখিছে যে তেওঁ কৈছে যে আমি উৰে নিশা টোপনি ক্ষতি কৰি বশিষ্ঠলৈ গৈছোঁ বলবমত অংশ লৈছোঁ বন্ধু বান্ধৱৰ সৈতে গৈছোঁ আৰু তাৰপিছতে আমি তাৰ পৰা পানী তুলিছোঁ আৰু আমি গা পা ধুই আমি শুক্ৰেশ্বৰ মন্দিৰলৈ আহিছোঁ কিন্তু শুক্ৰেশ্বৰ মন্দিৰত যেতিয়া তেওঁ উপস্থিত হ'ল তেতিয়া তেওঁক গতিয়াই উলিয়াই দিয়া হৈছে এয়া ছবিয়ে কথা ক'ব ভিডিঅ'ই কথা ক'ব চব মানুহে ৰাতি ওলাই যোৱা আমি ৰাতি 11টা বজাত ওলাই গৈ পেলাই বৈশিষ্ট্য মন্দিৰত গা ধুই পেলাই আহিছোঁ সেইকাৰণে আমি ৰাতি যেনেকৈ মন যায় যি কাপোৰ মন যায় পিন্ধি গৈছোঁ আৰু এনেকুৱা বেয়াকৈ কাপোৰ পিন্ধা নাই কোনো চবে হাফ পেণ্ট পিন্ধি আহিছে ল'ৰাও হাফ পেণ্ট পিন্ধিছে ছোৱালী মানুহেও চুইজাৰ পিন্ধিছে হাফ পেণ্ট পিন্ধিছে কোনোবাই ইয়াত বিকিনি পিন্ধি অহা নাই এজনী মাইকী মানুহে যেতিয়া ধাক্কা মাৰিছে মন্দিৰত অহা অৱস্থাত এজনী মানুহ চাই লওক মই পুৰা ভিডিঅ' আগতে দি দিছোঁ বাৰু আৰু এতিয়া পুলিচে এইটো কি একশ্যন লয় ভালকৈ ল'বই লাগিব কাৰণ এইটো আমাৰ তেওঁক গতিয়াই উলিয়াই দিয়া হৈছে তাত থকা যিসকল স্বেচ্ছাসেৱক তেওঁলোকে উলিয়াই দিছে ভিডিঅ'টোৱে যিখিনি আমি দেখুৱাইছোঁ আৰু উলিয়াই দিয়া কাৰণটো হৈছে যে তেওঁ হাফ পেণ্ট পৰিধান কৰি আহিছে এতিয়া তেওঁৰ প্ৰশ্ন হৈছে যে মন্দিৰলৈ আহিবলৈ পোচাক কি পৰিধান কৰি আহিব লাগিব সেয়া কোনোবাই স্থিৰ কৰি দিব নে নিজাববীয়াকৈ আমি এটা পোচাক পৰিধান কৰি আহিব পাৰোঁ কাৰণ অন্তৰত যদি ভক্তি থাকে ভগৱানে সেই ভক্তৰ মনৰ আশা পূৰণ কৰে বুলি এক বিশ্বাস আমাৰ আছে গতিকে তেনে ক্ষেত্ৰত কাপোৰে কিমান এই ক্ষেত্ৰত কাপোৰক লৈ কিয় বিতৰ্কৰ সৃষ্টি হ'ব লগা হ'ল সেয়া কিন্তু আচলতে এক প্ৰকাৰ তাৎপৰ্যপূৰ্ণ কিন্তু কাৰণ যিয়ে নহওক হয়তো মন্দিৰ কৰ্তৃপক্ষৰো কাৰণ থাকিব যে মন্দিৰত প্ৰৱেশ কৰিলে ভাল কাপোৰ কানি পিন্ধি আহিব লাগে চাফা কাপোৰ কানি পিন্ধি আহিব লাগে বা মন্দিৰলৈ অহাৰ এটা সাজ পোছাক থাকিব লাগে শাৰী চাদৰ মেখেলা বা চুৰিদাৰ এনেকুৱা ধৰণৰ কাপোৰ থাকিব লাগে এই এটা ধাৰণা আছে যিহেতু গতিকে মন্দিৰ কৰ্তৃপক্ষৰো তেনেকুৱা ধৰণৰ কিছু মন্তব্য তেওঁলোকৰ থাকিব যে শালীনতা ৰক্ষা কৰি মন্দিৰত প্ৰৱেশ কৰিব লাগে আনফালে যুৱতীগৰাকীৰ কথা হৈছে যে ইয়াত শালীনতা বা অন্য কোনো কথা নাহে যি কাপোৰ পিন্ধি মই কমফৰ্ট ফিল কৰিছোঁ যি কাপোৰ পিন্ধি মই আহিছোঁ মই গা ধুই আহিছোঁ মই ভক্ত মই উৰে নিশা টোপনি ক্ষতি কৰিছোঁ গতিকে মই মোৰ নিয়মখিনি পালন কৰিবলৈ আহিছোঁ মই শিৱৰ ভক্ত গতিকে ইয়াত অহাৰ পিছত মোক যিখিনি ব্যৱহাৰ কৰা হ'ল মোক গতিয়াই উলিয়াই দিয়া হ'ল গতিকে তেওঁ বিচাৰিছে ৰাইজে চাওক আৰু ৰাইজে বিচাৰ কৰক কিন্তু যিয়ে নহওক এই ভিডিঅ' এতিয়া ভাইৰেল হৈ পৰিছে দোষী নিৰ্দোষী এই কথাবোৰ আচলতে এখন সমাজৰ ওপৰতে নিৰ্ভৰ কৰিব কাৰণ বিষয়টোৱে তেনেকুৱা গতিকে ইয়াৰ ওপৰত ক'বলগীয়া আমাৰ একো নাই কিন্তু যিয়ে নহওক পুনৰ এবাৰ সৃষ্টি হ'ল হাফ পেণ্ট বিতৰ্ক